আনি গাইডেন লিউ, ফেমাস পার্সোনালিটি ফ্রম নর্থ ইস্ট ইন্ডিয়া, 16 বছর বয়সত তেওঁক এরেস্ট করা গৈছে। গাইডেন লিউ বা রানী গাইডেন লিউ, রানী টাইটেলটো কোনে দিছিলে? রানী গাইডেন লিউ এটা ট্রাইবেল অর্গেনাইজেশনৰ জন্ম দিছিলে, নাম আছিলে কাবনি সমিতি। 14 বছর বেলেগ বেলেগ কারাবাসত তেওঁক কারাবাস খাটিছিলে। তারপর 1946 ইন্টারিম গভর্নমেন্ট এস্টাবলিশ হওয়ার পর তেওঁক রিলিজ করা গৈছিল। কারণে জালিয়ানগ্রং পিপল বা হারাকা কালচারটো ধরে রাখিবৰ কারণে 1960 সময়খিনিৰ তেওঁ কি হৈছিলে, আন্ডারগ্রাউন্ড হৈ গৈছিলে। 1972 চনত যেতিয়া সেই সময়ত কোহিমাত আছিলে, তেওঁক তাম্রপাত্র ফ্রিডম ফাইটার এওয়ার্ড দিয়া গৈছিল। তেওঁৰ মৃত্যুৰ পাছত বিরসা মুন্ডা এওয়ার্ড পাইছিল। আৰু এই বিরসা মুন্ডা কোন আছিলে? তেওঁ এগৰাকী ট্রাইবেল লিডার আছিলে। হ্যালো স্টুডেন্টস, লাস্ট আমার চারিটা আসাম পার্সোনালিটি সেগমেন্টর ভিডিও অলরেডি আমি আপলোড করেছো, আই হোপ সকলে চাইছা। আর মই তোমালোকৰ যিখিনি রিকমেন্ডেশন পাইছো যাক লৈ ভিডিওস বনাবলৈ, এইখিনি বস্তুর উপর মই ডেফিনেটলি ভিডিওস বনাম আহি থকা দিনত। বিশেষকৈ বহুতে কৈছিলে সত্রিয়া সংস্কৃতির উপর বনাবর কারণে, তার লগতে বহুতে আসাম থিয়েটার যেটো হিস্ট্রি হয় সেই হিস্ট্রিটোর উপরও বনাবলৈ কৈছিলে। বাট আসাম পার্সোনালিটি বা আসাম বুলি কলে একচুয়ালি আসাম পার্সোনালিটি সেগমেন্টত নর্থ ইষ্টৰ 2 আমি হিরো বা নর্থ ইষ্টৰ ফ্রিডম ফাইটাৰ উপরও আমি আসলে ইয়াত আলোচনা করিম, কারণ তেওঁলোকো সমানে ইম্পর্টেন্ট হয় ইন্ডিয়ান ফ্রিডম স্ট্রাগলত। তো যিসকলৰ কথা অলরেডি আমি পুষ্পলতা দাসৰ কথা যেনেকৈ আমি আলোচনা কৰিছোঁ, তেনেকৈ তেওঁলোকৰ কথাও আলোচনা কৰিম। সো নর্থ ইষ্ট ইন্ডিয়া বা আগৰ সেই বৃহত্তৰ অসমখনৰে অন্য এগৰাকী লিডাৰ, ওকে, বেসিকেলি যিগৰাকী মণিপুৰৰ পৰা বিলং কৰে, যোনে আচলতে নর্থ ইষ্টৰ ট্রাইবেল কমিউনিটিজখিনিৰ কাৰণে যথেষ্টখিনি নিজৰ কণ্ট্ৰিবিউচন বা অৱদান তেওঁ দি গৈছে, তেওঁৰ বিষয়ে আজি আলোচনা কৰিম। বাট তাত যোৱাৰ আগতে মই জনাব বিচাৰিছোঁ, অলৰেডি মই তোমালোকক কৈছিলোঁ যে আমাৰ ক্ৰেছ কোৰ্চটো চলি আছে ফৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4 কম্বাইণ্ড এক্সামিনেশ্যন, যিটো অসম গভৰ্ণমেণ্টে অনুষ্ঠিত কৰিব, ৰাইট? তো তাৰ কাৰণে অলৰেডি এনৰোল হৈ আছে ষ্টুডেণ্টছ। তো তোমালোকে যদি এতিয়াও লোৱা নাই, যদি বিচাৰা ডেফিনেটলি আমাৰ মেনেজমেণ্টৰ লগত কণ্টেক্ট কৰিব পাৰা। তো মই কৈছোঁৱেই যে যিটো কণ্টেক্ট নম্বৰ হৈছে 7577811111, অ'কে? চ' তোমালোকে ডেফিনেটলি কণ্টেক্ট কৰিব পাৰা। চ' এতিয়া যিগৰাকী পাৰ্চনেলিটিৰ কথা আচলতে আমি আলোচনা কৰা আজি আলোচনা কৰিম, তেওঁ হৈছে ৰানী গাইডেন লিউ, অ'কে, ফেমাছ পাৰ্চনেলিটি ফ্ৰম নৰ্থ ইষ্ট ইণ্ডিয়া। তো তেওঁ কোন আছিলে, তেওঁ কেনেকৈ ছ'চাইটিৰ কাৰণে বা ট্ৰাইবেল ছ'চাইটি হওক বা ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স ষ্ট্ৰাগলত তেওঁৰ কি কণ্ট্ৰিবিউচন আছিলে বা অৱদান আছিলে, সেই বিষয়ে আমি চাম, অ'কে? নাও, চ' ৰানী গাইডেন লিউ, তেওঁৰ জন্ম হৈছিলে 1915 চনত, অ'কে? তো 1915 চনৰ 26 জানুৱাৰীৰ দিনা তেওঁ জন্ম হৈছিলে। আৰু শি ৱাজ পপুলাৰলি নোন এজ ৰানী গাইডেন লিউ এণ্ড ৱাজ এ নাগা স্পিৰিচুৱেল এণ্ড পলিটিকেল লিডাৰ। তেওঁ কোন আছিলে? নাগা স্পিৰিচুৱেল আৰু পলিটিকেল লিডাৰ আছিলে, অ'কে, হু লেড এ ৰিভল্ট এগেইনষ্ট ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া, যোনে ব্ৰিটিছ ৰুলৰ এগেইনষ্টত ৰিভল্ট কৰিছিলে। তো তেওঁৰ বিষয়ে আমি ভালকৈ চাম, ৰাইট? তেওঁ এগৰাকী বিপ্লৱী নেতা আছিলে নৰ্থ ইষ্ট ইণ্ডিয়াৰ পৰা, অ'কে? তো বেসিকেলি তেওঁৰ লাইফৰ বিষয়ে সংক্ষেপে প্ৰথমতে এবাৰ চাই লওঁ, তাৰপিছত আমি ডিটেইলছত চাম। এট দ্য এজ অফ 13 বছৰ বয়সত তেওঁ কি হৈছিলে, শ্বি জইন দ্য হেৰেকা ৰিলিজিয়াছ মুভমেণ্ট লিড বাই হাৰ কাজিন হাইপো যাদুনাং। যিগৰাকী হাইপো যাদুনাং আছিলে, তেওঁ এটা মুভমেণ্ট ৰিলিজ কৰিছিলে, বহুত ফেমাছ মুভমেণ্ট হয় সেই সময়ত, তেওঁ লঞ্চ কৰিছিলে মুভমেণ্টটো, সেইটো আছিলে হেৰেকা ৰিলিজিয়াছ মুভমেণ্ট। আৰু সেই হেৰেকা ৰিলিজিয়াছ মুভমেণ্টৰ প্ৰতি তেওঁ আকৰ্ষিত হৈছিলে আৰু 13 বছৰ বয়সতে তেওঁ সেই হেৰেকা ৰিলিজিয়াছ মুভমেণ্টত জইন কৰিছিলে। কাৰ কথা কৈছোঁ? ৰানী গাইডেন লিউৰ কথা কৈছোঁ, অ'কে? দ্য মুভমেণ্ট লেটার টার্ন ইন্টু এ পলিটিক্যাল মুভমেন্ট, যেটু রিলিজিয়াস মুভমেন্ট আসে হারাকা রিলিজিয়াস মুভমেন্ট, পাশর পর্যায়ে কি হয়েছিল, এই একটা পলিটিক্যাল মুভমেন্টর রূপ লৈছিলে, ওকে? সিকিং টু ড্রাইভ আউট দ্য ব্রিটিশ ফ্রম মণিপুর এন্ড দ্য সারাউন্ডিং নাগা এরিয়াস। মণিপুর বা যে নাগা, যত নাগা আধিপত্য অঞ্চল আছে, তারপর আসলে বাকি এই ব্রিটিশের রোলটুক আঁতরাই পঠাবর কারণে, খেদি পঠাবর কারণে এই মুভমেন্টে পাশর সময়খিন যথেষ্ট গুরুত্ব লাভ করেছিল, ওকে? নাও, উইদিন দ্য হেরেকা ফেইথ, শি কেম টু বি কনসিডার্ড অ্যান ইনকার্নেশন অফ দ্য গডেস চেরা চামদিন লিউ, ওকে? গাইডেন লিউ ওয়াজ অ্যারেস্টেড ইন 1932 এট দ্য এজ অফ 16, 16 বছর বয়সত তেওঁক এরেস্ট করা গৈছিল। আমি তেনেকৈ পুষ্পলতা দাসৰ ক্ষেত্ৰটো দেখিছিলোঁ যে খুব কম সময়ৰ পৰা তেওঁ স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিলে। এগেইন ৰানী গাইডেন লিউ 16 ইয়াৰ এজতে তেওঁক কি কৰিছিলে, জেলত পঠোৱা গৈছিলে, এরেস্ট করে জেলত পঠাইছিলে। এণ্ড ওয়াজ সেন্টেন্স টু লাইফ ইমপ্রিজনমেন্ট বাই দ্য ব্রিটিশ রুলার্স, আর তেখেতক যাবজ্জীবন কারাদণ্ড রিহা হৈছিলে। নাও, সেই সময়তে যেতিয়া তেওঁ জেলত পঠিওৱা গ'ল 1937ৰ সময়খিনিত,
জওয়াহরলাল নেহরুয়ে লগ করেছিলেন কত শিলংর জেলত লগ করেছিলেন ঠিক আছে জওয়াহরলাল নেহরু মেট হার ইন শিলং জেল ইন 1937 এন্ড প্রমিস টু পার্সিউ হার রিলিজ কৈছিল যে মই তোমাক উলিয়াই দিম বলে আর সেই সময়তে জওয়াহরলাল নেহরুয়ে কি করেছিল হি গেভ দ্য টাইটেল রানি টু গাইডেন লিউ যদি কোয়েশন আহে যে গাইডেন লিউ বা রানি গাইডেন লিউ রানি টাইটেলটো কোনে দিছিলে হি ওয়াজ নান আদার দেন জওয়াহরলাল নেহরু ওকে 1937 চনত যেতিয়া তেওঁক শ্বিলং জেলত লগ পাইছিলে লগ পাই পেলাই তেওঁৰ যেতিয়া ৰিলিজৰ কাৰণে কথা পাতিছিলে দেন তেতিয়াই তেওঁক সেই ৰাণী যিটো টাইটেল আছিলে সেই টাইটেলটো প্ৰদান কৰা গৈছিলে ওকে নাও শ্বি ৱাজ ৰিলিজ ইন 1947 আফটাৰ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এণ্ড কণ্টিনিউ টু ৱৰ্ক ফৰ দ্য আপলিভমেণ্ট অফ দ্য পিপল ওকে কোনখিনি মানুহৰ কথা কৈছে যিখিনি তেওঁ যিটো অঞ্চলৰ পৰা বিলং কৰিছিলে সেই নাগাৰ বেলেগ বেলেগ ট্ৰাইবছৰ কাৰণে তেওঁ যথেষ্টখিনি কাম কৰিছিলে এণ্ড তেওঁক 1947ৰ আফটাৰ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স তেওঁক ৰিলিজ কৰা গৈছিলে ওকে আৰু এইখিনি আছিলতো খুব সংক্ষেপে তেওঁৰ বিষয়ে আছিলে এতিয়া অলপ ভালকৈ চাম যে তেওঁ আৰ্লি লাইফ তেওঁ আচলতে জন্ম ক'ত হৈছিলে তো ৰাণী গাইডেনলুৰ জন্ম মই কৈছোঁ অলৰেডি 26 জানুৱাৰী 1915 চনত এট নুংকাও অৰ লংকাও ভিলেজ ইন দ্য প্ৰেজেণ্ট ডে অফ টৌচেম সাব ডিভিজন অফ তামেংলং ডিষ্ট্ৰিক্ট ক'ত আছে তামেংলং ডিষ্ট্ৰিক্ট মণিপুৰ যদি মণিপুৰৰ মেপখন এনেকৈ আছে ৰাইট তো মণিপুৰৰ এই পাৰ্টটোৰ এখন ডিষ্ট্ৰিক্ট আছে নৰ্থ ৱেষ্ট পাৰ্টত এখন ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টখনৰ নাম হৈ গ'ল তামেংলং ডিষ্ট্ৰিক্ট আৰু তাৰ প্ৰায় তেওঁ তাতেই তেওঁৰ জন্ম হৈছিলে শ্বি ৱাজ ফ্ৰম দ্য ৰংবি নাগা ট্ৰাইব অলছ' ন'ন এজ কাইগু তেওঁ কোনটো ট্ৰাইবৰ পৰা আছিলে তেওঁৰ জন্ম ক'ত হৈছিলে বুলি ক'লোঁ তামেংলং ডিষ্ট্ৰিক্ট মণিপুৰত তেওঁ যিটো ট্ৰাইবৰ পৰা বিলং কৰিছিলে সেইটো আছিলে ৰংবি নাগা ট্ৰাইব নাগাসকলৰ অন্য এক ইম্পৰ্টেণ্ট ট্ৰাইব হয় ৰাইট বেলেগ বেলেগ ট্ৰাইব থাকে বা বেলেগ বেলেগ কমিউনিটি থাকে নাগা কমিউনিটি তাৰে এটা ইম্পৰ্টেণ্ট আছিলে ৰংমি নাগা ট্ৰাইব আৰু এই যিটো ট্ৰাইব আছিলে সেই যিটো অঞ্চল তামেংলং ডিষ্ট্ৰিক্ট সেই তামেংলং ডিষ্ট্ৰিক্টত এৰাউণ্ড 1891ৰ সময়খিনিত যেতিয়া ব্ৰিটিছে হাউচ টেক্স ইম্প'জ কৰিছিলে সেই অঞ্চলত তেতিয়া তেওঁলোকে 3 বছৰৰ কাৰণে কোনো ধৰণৰ টেক্স দিয়া নাছিলে কাৰণ তেওঁলোকৰ কথা আছিল যে তেওঁলোক তাৰ ইণ্ডিজেনাছ মানুহ হয় ঠিক আছে তেওঁলোক তাৰ ভূমিপুত্ৰ হয় গতিকে তাৰ কাৰণে ব্ৰিটিছক কিয় লেণ্ড টেক্স দিব গতিকে হাউচ টেক্স দিব ৰাইট চ' হাউচ টেক্স দিয়া নাছিলে আৰু ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ আচলতে তেতিয়াৰ পৰাই আৰম্ভ হৈছিল বুলি কোৱা যায় আৰু প্ৰথম কৰিছিলে ৰংমে নাগা ট্ৰাইবে যিখিনি তামেংলং ডিষ্ট্ৰিক্ট মণিপুৰত বসবাস কৰিছিলে ঠিক আছে নাও ৰেবেলিয়ন তেওঁৰ কথা যদি ক'বলৈ যাওঁ তেওঁ কেনেকুৱা ধৰণৰ এগৰাকী মানে তেওঁৰ যি এগৰাকী বিপ্লৱী নেতা আছিল বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব কাৰণ আমি গম পাইছোঁ যে তেওঁ কাৰ এগেইনষ্টত ৰিভল্ট কৰিছিলে ব্ৰিটিছৰ এগেইনষ্টত ৰাইট চ' ইন 1927 কথা ইন 1927 ৱাজ জাষ্ট 13 ইয়াৰ্ছ অল্ড মই অলৰেডি কৈছোঁ 13 বছৰ বয়সত তেওঁ কি জইন কৰিছিলে হেৰেকা ৰিলিজিয়াছ মুভমেণ্ট জইন কৰিছিলে আৰু তেওঁ সেই তেতিয়া যেতিয়া বয়স আছিল 13 বছৰ তেতিয়া তেওঁ সেই হেৰেকা মুভমেণ্টটো জইন কৰিছিলে কোন আছিলে কাৰ লগত জইন কৰিছিল বা সেই আন্দোলনটোৰ নেতৃত্ব কোনে দিছিলে তেওঁ আছিলে কাজিন কাৰ কাজিন ৰাণী গাইডেনলুৰ কাজিন আছিলে হাইপো যাদুনাং এই হাইপো যাদুনাঙৰ নেতৃত্বতে এই ৰিলিজিয়াছ মুভমেণ্টটো ষ্টাৰ্ট হৈছিলে আচলতে হৈছিল কি অ'কে বেচিকেলি সেই সময়ত কনভাৰ্জন হৈছিলে ৰিলিজিয়াছ কনভাৰ্জন হৈছিলে অ'কে এটা ধৰ্মৰ পৰা অন্য ধৰ্মান্তৰকৰণ হৈছিলে বেচিকেলি খ্ৰীষ্টিয়ান ধৰ্মলৈ ধৰ্মান্তৰকৰণ হৈছিলে তো হাইপো যাদুনাং আৰু ৰাণী গাইডেনলু ইনিচিয়েল ফেজত হাইপো যাদুনাং তাৰপিছত ৰাণী গাইডেনলুৱে নৰ্থ ইষ্টৰ যিখিনি ট্ৰাইবেল মানুহ আছে সেই ট্ৰাইবেল মানুহখিনিৰ যিখিনি ইণ্ডিজিনাছ ৰিলিজন আছে বা তেওঁলোকৰ যিখিনি অৰিজিনেল ৰিলিজন আছিলে ৰাইট তো সেইখিনিক ৰাখিবৰ কাৰণে সেইখিনিৰ ওপৰত আস্থা ৰাখিবৰ কাৰণে বিশ্বাস ৰাখিবৰ কাৰণে ৰাণী গাইডেনলিউ আৰু হাইপো যাদুনাঙে কি কৰিছিলে তেওঁলোক দুইজনে মিলি পেলাই সেই তাৰ কাৰণে কাম কৰিছিলে আৰু যাতে কনভাৰ্জন যাতে কৰিব নোৱাৰে ব্ৰিটিছে যাতে কনভাৰ্ট কৰিব নোৱাৰে খ্ৰীষ্টিয়ান ৰিলিজনলৈ যাতে কনভাৰ্ট কৰিব নোৱাৰে তাৰ কাৰণে আচলতে তেওঁলোকে এই মুভমেণ্টটো লঞ্চ কৰিছিলে আৰু এই মুভমেণ্টটোৱে যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিলে চ' হাইপো যাদুনাং হু এমাৰ্জড এজ এ প্ৰমিনেণ্ট লোকেল লিডাৰ যাদুনাংছ মুভমেণ্ট ৱাজ এ ৰিভাইভেল অফ ট্ৰাইবেল ৰিলিজন যিটো মই অলৰেডি কৈছোঁ যে যিটো আমাৰ যিখিনি আমাৰ ইণ্ডিজেনাছ ট্ৰাইবেল মানুহ আছে বেচিকেলি মণিপুৰ বা নাগালেণ্ডৰ সেই অঞ্চলখিনি তো তাৰে যিখিনি মানুহ তেওঁলোকৰ যিটো ৰিলিজন আছিলে সেই ৰিলিজনটোৰ ৰিভাইভেলৰ কাৰণে আচলতে তেওঁলোকে কাম কৰিছিলে এনিৱেজ ইট এট্ৰেক্টেড এ নাম্বাৰ অফ ফলোৱাৰ্ছ ফ্ৰম দ্য জেলিয়াংগং ট্ৰাইবছ চ' জেলিয়াংগং ট্ৰাইবছ ওৱান অফ দ্য ইম্পৰ্টেণ্ট নাগা ট্ৰাইবছ অ' নাগা কমিউনিটি ৰাইট যেনে
যেনেকে আমি আগতে পাইছো এইবাৰ কি পাইছো আমি জিলিয়াংগ্রং ট্রাইবস তো তারে বহুত মানুহ আসলে এই মুভমেন্টৰ প্ৰতি আকৰ্ষিত হৈছিল আৰু মুভমেন্টত জইন কৰিছিল পারসুয়েডেড বাই জাদুনাংস আইডিওলজি হ্যান্ড প্রিন্সিপলস গাইডেড টু বিকাম হিজ ডিসাইপল এন্ড এ পার্ট অফ দ্য মুভমেন্ট এগেইনস্ট দ্য ব্রিটিশ রুল ইনিশিয়াল ফেজত তেওঁ জাস্ট মুভমেন্টৰ প্ৰতি আকৰ্ষিত হৈ আহিছিল বাট ইমান বেছি জাদুনাংসৰ আইডিওলজি বা যিটো স্পিৰিট আছে বা প্রিন্সিপলস আছে সেইখিনিৰ প্ৰতি আকৰ্ষিত হৈ পাছৰ পৰ্যায়ত তেওঁ একটিভলি সেই মুভমেন্টত জড়িত হৈ পৰিছিল সি ওয়াজ মোবিলাইজিং পিপল এগেইনস্ট দ্য ব্রিটিশ এন্ড দেয়ার রুল এন্ড ফাইনালি অ্যারেস্টেড বাই ব্রিটিশ ফর হার ক্যালামিটি এগেইনস্ট দ্য কুকিজ ওকে তো ফাইনালি পিছত কি হৈ গৈছিলে ব্ৰিটিছে তেওঁ এৰেষ্ট কৰিবলৈ সক্ষম হৈছিলে অ'কে আফটাৰ জাদুনাং ৱাজ এৰেষ্টেড এণ্ড হেং বাই ব্ৰিটিছ ইন দ্য ইয়েৰ 1931 একচুৱেলি কি হৈছিলে জাদুনাঙক বেলেগ কোনো প্ৰকাৰে এৰেষ্ট কৰিব পৰা নাছিলে কাৰণ পাব্লিক ছাপৰ্ট আছিলে তো তেওঁক ফল্ছ কেছত ফচাই মেলি ৰাইট ফল্ছ মাৰ্ডাৰ কেছত তেওঁক ফচাই মেলি পেলাই এওঁক জাদুনাঙক এৰেষ্ট কৰিছিলে আৰু ফাইনেলি তেওঁক ফাঁচি দিয়া গৈছিলে 1931 চনত দেন গাইডেন লিউ ইমাৰ্জ এজ ইজ স্পিৰিচুৱেল এণ্ড পলিটিকেল ওকে তাৰপিছত কি হৈছিলে গাইডেন লৈ সেই পুৰা যিটো আন্দোলন আছিলে হেৰেকা ৰিলিজিয়াছ মুভমেণ্ট তাক সেই আন্দোলনটোৰ নেতৃত্ব দিছিলে তো কিয়নো 1931 চনত জাদুনাঙক ফাঁচি দিয়া গৈছিলে চ' জাদুনাং হওক বা ৰাণী গাইডেন লিউ হওক দুয়োগৰাকী আচলতে ইম্পৰ্টেণ্ট লিডাৰ আছিলে ট্ৰাইবেল লিডাৰ আছিলে নৰ্থ ইষ্ট ইণ্ডিয়াৰ ওকে সো এওঁ কি কৰিছিলে সি অপেনলি ৰেবেল এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল এক্সৰ্টিং দ্য জেলিয়াংগ্রং পিপল নট টু পে এনি টেক্সেস রাইট তো তেওঁ কি কৰিছিল যিখিনি জেলিয়াংগ্রং কমিউনিটিৰ মানুহ আছিলে তেওঁলোকক এনকাৰেজ কৰিছিল যাতে তেওঁলোকে কি কৰিব নোৱাৰে তেওঁলোকে যাতে টেক্স পে নকৰে ব্ৰিটিছক সি ৰিচিভড ডনেশ্যনছ ফ্ৰম দ্য লোকেল নাগাজ মেনি অফ হোম অলছো জইন হাৰ এজ ভলণ্টিয়াৰ্ছ তেওঁ এই আন্দোলনটো চলাবৰ কাৰণে যিকোনো এটা আন্দোলন চলাবৰ কাৰণে কি লাগে পইচা লাগে ৰাইট তো বা বিভিন্ন ধৰণৰ ছাপৰ্ট লাগে তো সেইখিনি ছাপৰ্ট নাগা যিখিনি মানুহ আছিলে সেই নাগা মানুহখিনিয়ে দিছিলে আৰু তাৰ জৰিয়তে আচলতে তাৰে যিখিনি মানুহ যোনে ছাপৰ্ট কৰিছিলে তেওঁলোকো ভলণ্টিয়াৰ হিচাপে এই আন্দোলনটোত জঁপিয়াই পৰিছিলে এণ্ড লেটাৰ পিৰিয়ডত কি হৈছিলে এই যিটো মুভমেণ্ট আছিলে সেই মুভমেণ্টটো আচলতে বহুত শক্তিশালী হৈ পৰিছিলে এগেইন ইন অক্টোবৰ 1932 1932 চনৰ কথা গাইডেন লিউ মুভ টু পুলমি ভিলেজ ৱেৰ হাৰ ফলোৱাৰ ষ্টাৰ্টেড বিল্ডিং এ উডেন ফৰ্ট্ৰেছ তো 1932 কি হৈছিলে তেওঁ পুলমি ভিলেজত গৈছিল তাতে এটা ফৰ্ট্ৰেছ বনাই আছিলে গড় বা ফৰ্টিফিকেশ্যন কৰা গৈছিলে বাট কি হ'ল ৱাইল দ্য ফৰ্ট্ৰেছ ৱাজ আণ্ডাৰ কনষ্ট্ৰাকশ্যন এণ্ড আছাম ৰাইফল কণ্টিজেণ্ট হেডেড বাই কেপ্টেইন মেকড'নাল্ড লঞ্চ দ্য ছাৰপ্ৰাইজ এটেক অন দ্য ভিলেজ অন 17 অক্টোবৰ 1932 1932 চনত যেতিয়া বনাই থকা হৈছিলে সেই ফৰ্ট্ৰেছটো তেতিয়া কি কৰিছিলে আছাম ৰাইফল কণ্টিজেণ্টছৰ যিটো টীম আছিলে ৰাইট তো তাৰে লিড কোনে কৰিছিলে কেপ্টেইন মেকড'নাল্ডে কৰিছিলে তেওঁলোকে গৈ ছাৰপ্ৰাইজ এটেক কৰিছিলে অ'কে দেন গাইডেন লিউ এলং উইথ হাৰ ফলোৱাৰ্ছ was arrested without any resistance near the Kenoma village. Gaiden Liu denied that she had any role in the attack, okay, on the Hangrum post of Assam Rifles or construction of the fort. So Gaiden Liu ki korse? Gaiden Liu along with her followers was arrested without any resistance. So teor jikuni followers asile ba teo soboke ki kora gol arrest kora gol. Then নেক্সট যিটো কথা আছে যে গাইডেন লিউ ৱাজ টেকেন টু ইম্ফল তাৰপিছত গাইডেন লিউ ক'ত লৈ গৈ গ'ল ইম্ফললৈ লৈ যোৱা গ'ল ৰাইট হুৱেৰ চি ৱাজ কনভিক্টেড অন দ্য চাৰ্জেছ অফ মাৰ্ডাৰ এণ্ড এবেটমেণ্ট অফ মাৰ্ডাৰ আফটাৰ 10 মান্থছ ট্ৰায়েল চি ৱাজ চেণ্টেঞ্চ টু লাইফ ইম্প্ৰিজনমেণ্ট আমি অলৰেডি চাইছোঁ অ'কে এওঁ কি কৰিছিল ফল্ছ মাৰ্ডাৰৰ কেছত তেওঁকো ফচাই মেলি লাইফ ইম্প্ৰিজনমেণ্ট দিছিলে লাইক হাইপো জাদুনাং যাক 1931 চনত ফাঁচি দিয়া গৈছিলে অ'কে এওঁ ৰাণী গাইডেন লিউৱে কি কৰিছিলে এটা ট্ৰাইবেল অৰ্গেনাইজেশ্যনৰো জন্ম দিছিলে নাম আছিলে কাবনি সমিতি ইন দ্য ইয়েৰ 1934 কাবনি সমিতি অ'কে ইম্পৰ্টেণ্ট হয় এই বস্তুবোৰ আচলতে আমি মনত ৰাখি থ'ব লাগে অ'কে যিকোনো পাৰ্চনেলিটিৰ ওপৰতে কুৱেশ্যন আহিব পাৰে যেনেকৈ মই ক'লোঁ যে কিমান চনত দিয়া গৈছিলে 1937 চনত তেওঁক ৰাণী টাইটেলটো দিছিলে কোনে দিছিলে কেতিয়া দিছিলে এই বস্তুবোৰ প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা এ পি এছ চিৰ ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয় দেন যিখিনি আমাৰ গভৰ্ণমেণ্ট এক্সাম আছে তাতো আহিব পাৰে এই কুৱেশ্যনখিনি ঠিক আছে বা তেওঁ কোনটো অঞ্চলৰ পৰা বিলং কৰিছিল বা তেওঁ কোনটো ট্ৰাইবৰ পৰা বিলং কৰিছিল এই কথাবোৰ আচলতে আমি জানিব লাগিব লাইফ আফটাৰ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স সেইখিনিতো হৈ গ'ল ব্ৰিটিছৰ সময়ত কিন্তু ইণ্ডিপেণ্ডেন্সৰ পাছত কি হৈছিলে তেওঁৰ সংগ্ৰাম তেতিয়াও চলি গৈছিলে তেতিয়াও তেওঁ স্তব্ধ হোৱা নাছিলে এইবাৰ কি হৈছিলে আফটাৰ দ্য ইণ্টাৰিম গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ৱাজ ছেট আপ ইন 1947 ৰাণী গাইডেন লিউ ৱাজ ৰিলিজ তো ইণ্টাৰিম গভৰ্ণমেণ্ট যিটো এষ্টাব্লিছ হ'ল 1946 তাৰ পাছত তেওঁক ৰিলিজ কৰা গৈছিলে
on Prime Minister Nehru's order from Tura jail, having spent 14 years in various prisons. So, the was a belag belag Karabakh. কারাবাস খাটিছিলে তারপর 1946 ৰ ইণ্টাৰিম গভৰ্ণমেণ্ট এষ্টাব্লিছ হোৱাৰ পাছত তেওঁ ৰিলিজ কৰা গৈছিলে অকে সি কণ্টিনিউ টু ৱৰ্ক ফৰ দ্য আপলিফমেণ্ট অফ আৰ পিপল আফটাৰ দ্য ৰিলিজ তাৰপিছতো তেওঁ কাম কৰি যাবলৈ সক্ষম হৈছিলে বা কাম কৰি গৈছিলে সি ষ্টেড এট ভিমপ্ৰা ভিলেজ অফ Swensong with her younger brother Marang till 1952. তেওঁ যিটো ভিমপ্ৰাপ ভিলেজ আছে Swensong-ৰ তাতে তেওঁ নিজৰ 1952 লৈকে নিজৰ যিগৰাকী ভায়েক আছিলে তেওঁৰ লগতে জীৱন কটাইছিলে এণ্ড শ্বি ৱাজ ফাইনেলি এলাউড টু মুভ বেক টু হাৰ নেটিভ ভিলেজ টু লংকাও আৰু ফাইনেলি তেওঁ যিখন নেটিভ ভিলেজ আছিলে তালৈ যাবলৈ তেওঁ পাৰ্মিশ্যন দিয়া গৈছিলে ইন 1953 প্ৰাইম মিনিষ্টাৰ নেহৰু ভিজিটেড ইম্ফল তেওঁ ইম্ফল ভিজিট কৰিছিলে জৱাহৰলাল নেহৰুৱে হুৱে ৰাণী গাৰ্ডেনলিউ মেড এণ্ড কনভেড টু হিম দ্য গ্ৰেটিটিউড এণ্ড গুড উইল অফ হাৰ পিপল লেটাৰ চি মেড নেহৰু ইন দেলহি টু ডিছকাছ দ্য ডেভেলপমেণ্ট এণ্ড ৱেলফেয়াৰ অফ দ্য জেলিয়াংৰং পিপল ৰাইট লাষ্টত কি হৈছিলে তেওঁ চনত নেহৰু আহিছিলে কিন্তু লেটাৰ পিৰিয়ডত তেওঁ দেলহিলৈ গৈছিলে ৰাণী গাৰ্ডেনলিউ দেলহিলৈ গৈ প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহৰুৰ লগত তেওঁ লগ কৰিছিলে আৰু তেওঁক কিহৰ বিষয়ে কথা পাতিছিলে যাতে জেলিয়াংৰং যিখিনি মানুহ আছে যিখিনি কমিউনিটি আছে সেই কমিউনিটিৰ ডেভেলপমেণ্টৰ কাৰণে বা ৱেলফেয়াৰৰ কাৰণে কি কৰিব পৰা যায় সেইখিনিৰ বিষয়ে তেওঁ আলোচনা কৰিছিলে দেন গাইডেনলিউ সেই সময়ত কি হৈছিলে ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চৰ পাছত আমি গম পাওঁ যে বেছিকেলি নৰ্থ ইষ্ট ইণ্ডিয়াত বেলেগ বেলেগ কিছুমান ৰিভলিউচনেৰী গ্ৰুপ বা বেছিকেলি যিখিনি আই মিন বিপ্লৱী সংগঠন আছিলে সেইবোৰৰ জন্ম হৈছিলে তো তাৰে ভিতৰত এটা আছিলে নাগা নেশ্যনেল কাউন্সিল তো গাইডেনলিউ ৱাজ অপ'জ টু দ্য নাগা নেশ্যনেল কাউন্সিল ইনচাৰ্জেঞ্চ তো ইনচাৰ্জেঞ্চি গ্ৰুপছটো বনিছিলে তেতিয়া হু এডভকেটেড ছেকচেশ্যনিজিম ফ্ৰম ইণ্ডিয়া তো তেওঁলোকে ইণ্ডিয়াৰ পৰা আঁতৰি যাবৰ কাৰণে বেলেগ এটা অঞ্চল বনাবৰ কাৰণে কাম কৰিছিলে নাগা নেশ্যনেলিষ্ট কাউন্সিল তো আমি সবেই হয়তো জানো তাৰ পাছৰ পৰা আমি হিষ্ট্ৰীবোৰ সকলোৱে গম পাম ইনষ্টেড চি কেম্পেইনিং কেম্পেইন ফৰ এ ছেপাৰেট জেলিয়াংৰং টেৰিটৰী উইদিন ইউনিয়ন অফ ইণ্ডিয়া তেওঁ কি বিচাৰিছিলে যে ঠিক আছে ছেপাৰেট এটা জেলিয়াংৰং টেৰিটৰী এটা লাগে কিন্তু উইদিন দ্য ইউনিয়ন অফ ইণ্ডিয়া ইণ্ডিয়াৰ বাহিৰত গৈ পেলাই এখন বেলেগ ৰাষ্ট্ৰ গঠন কৰাৰ কাৰণে তেওঁ কেতিয়াও ছাপৰ্ট কৰা নাছিলে সেই কথাটো আৰু তাৰ কাৰণে কি হৈছিলে যিটো নাগা নেশ্যনেল কাউন্সিল আছিলে তেওঁলোকৰ যিটো আইডিঅলজি তেওঁলোকৰ যিটো প্ৰিন্সিপাল তাৰ লগত ৰাণী গাৰ্ডেনলিউৰ আইডিঅলজি বা প্ৰিন্সিপাল মেটছ কৰা নাছিল কাৰণে আকৌ এখন যুদ্ধ আৰম্ভ হৈছিলে অ'কে চ' দ্য ৰেবেল নাগা লিডাৰ্ছ ক্ৰিটিচাইজ গাইডেনলিউজ মুভমেণ্ট ফৰ দ্য ইণ্টিগ্ৰেশ্যন অফ জেলিয়াংৰং ট্ৰাইবছ আণ্ডাৰ ওৱান এডমিনিষ্ট্ৰেটিভ ইউনিট তো যিমানখিনি জেলিয়াংৰং ট্ৰাইব আছে বা কমিউনিটিজ মানুহ আছে সেইখিনিক ইউনাইট কৰাৰ কাৰণে আণ্ডাৰ ওৱান এডমিনিষ্ট্ৰেটিভ ইউনিট ডেট ইজ দ্য ইউনিয়ন অফ ইণ্ডিয়া তেওঁলোকে সেইটো বস্তু ভাল পোৱা নাছিলে কোনে ভাল পোৱা নাছিলে নাগা নেশ্যনেল কাউন্সিলৰ সেই মানুহখিনিয়ে ভাল পোৱা নাছিলে অ'কে দে ৱেৰ অলছ' অপ'জ টু হাৰ ৱৰ্কিং ফৰ দ্য ৰিভাইভেল অফ ট্ৰেডিশ্যনেল নাগা ৰিলিজন কি আছিলে অফ এনিমিজিম অৰ হেৰেকা যিটো তেওঁলোকৰ ধৰ্ম আছিলে নাগাসকলৰ যিটো ধৰ্ম হেৰেকা ৰাইট সেই যিটো মুভমেণ্ট আছিলে হেৰেকা মুভমেণ্ট সেইটোক ছাপৰ্ট কৰাৰ কাৰণেও ৰাইট সেইটোক ছাপৰ্ট কৰাৰ কাৰণেও এওঁলোকে ভাল পোৱা নাছিলে আৰু সেইকাৰণে এন এন চি যিখিনি আছিলে নাগা নেশ্যনেল কাউন্সিলৰ মানুহখিনি তেওঁলোকে এই যিটো মুভমেণ্ট আছিলে ৰিভাইভেল ফৰ দ্য ৰিভাইভেল অফ দ্য ট্ৰেডিশ্যনেল নাগা ৰিলিজন এইটো কেতিয়াও ছাপৰ্ট কৰা নাছিলে অ'কে দেন এন এন চি লিডাৰ্ছ কনচিডাৰ্ড হাৰ একশ্যনছ এণ্ড অবষ্টেকল টু দেয়াৰ মুভমেণ্ট তো তেওঁলোকৰ যিটো মুভমেণ্ট আছিলে এন এন চিৰ যিটো মুভমেণ্ট আছিলে ঠিক আছে ছেপাৰেট এখন বেলেগ এখন টেৰিটৰী বনোৱাৰ সেই মুভমেণ্টটোৰ আচলতে হেৰেকা ৰিলিজিয়াছ মুভমেণ্টটো বাধা হৈ পৰিছিলে তো এটাই এইটোক কি কৰিছিলে এইটোৰ কাৰণে বাধা হৈ পৰিছিলে দ্য বাপটিষ্ট লিডাৰ্ছ ডিম দ্য হাৰাকা ৰিভাইভেল মুভমেণ্ট এণ্টি ক্ৰিষ্টিয়ান এণ্ড চি ৱাজ ৱাৰ্ণ্ড অফ ছিৰিয়াছ কনচিকুৱেঞ্চেছ if she were not to change her stand in order to defend the Haraka culture and to strengthen her position she went underground in 1960 he homoy nnc ba baptist jikini মানে লিডাৰ আছিলে যাৰ জৰিয়তে আচলতে কনভাৰ্জন কৰোৱা গৈছিলে আমাৰ যিখিনি ট্ৰাইবেল মানুহ আছিলে সেই মানুহখিনিক খ্ৰীষ্টিয়ান ধৰ্মলৈ ধৰ্মান্তৰকৰণ কৰা গৈছিলে সেই মানুহখিনিও তেওঁক থ্ৰেট দিছিলে যে যিকোনো এক প্ৰকাৰৰ ছিৰিয়াছ কনচিকুৱেঞ্চেছ হ'ব পাৰে বুলি আৰু সেইকাৰণে জালিয়াংৰং পিপল বা হাৰাকা কালচাৰটো ধৰি ৰাখিবৰ কাৰণে তেওঁ 1960 সময়খিনিৰ পৰা তেওঁ কি হৈছিলে আণ্ডাৰগ্ৰাউণ্ড হৈ গৈছিলে ঠিক আছে যাতে ধৰি ৰাখিব পাৰে ইন 1966 ছবছৰ পাছত আফটাৰ ছিক্স ইয়াৰ্ছ অফ hard underground life in old age
বয়স তেওঁর যথেষ্ট বয়স হয়েছিল 66 মানে তুমি ভাবা সেইখিনি বস্তুর কারণ তোমালকে ভাবা উনৈশ কিমান সনের পাঁচ সনতে তেওঁর জন্ম হয়েছিল তো 66লৈকে সেই সময় যথেষ্ট তেওঁর বয়স হয়েছিল আর সেই সময়খিনিতে 1966র সময়খিনি তেওঁ আলটিমেটলি সেই লাইফটুক আঁতৰি পেলাই তেওঁ আকৌ মানুহৰ মাজলৈ ঘূৰি আহিলে আণ্ডাৰ এন এগ্ৰিমেণ্ট উইথ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত এটা এগ্ৰিমেণ্ট কৰি তেওঁ পুনৰ ঘূৰি আহিলে মূল খুটিলে ৰাণী গাদিলু কেম আউট ফ্ৰম দ্য হাৰ জংগল হাইড আউট টু ৱৰ্ক ফৰ দ্য বেটাৰমেণ্ট অফ হাৰ পিপল থ্ৰু পিচফুল ডেমক্ৰেটিক এণ্ড নন ভাইলেণ্ট মিনছ এইবাৰ তেওঁ সিদ্ধান্ত ল'লে যে শান্তিপূৰ্ণভাৱে পিচফুলি ডেমক্ৰেটিক ৱেত আৰু নন ভাইলেণ্ট মিনছ ইউজ কৰি পেলাই তেওঁ নিজৰ যিখিনি মানুহ আছে সেই মানুহখিনিৰ কাৰণে কাম কৰিব বুলি তেওঁ স্থিৰ কৰিছিলে ওকে সি ওয়েন টু কোহিমা অন জানুয়ারি 20 1966 এন্ড মেড প্রাইম মিনিষ্টার লাল বাহাদুর শাস্ত্রী 1966 চনের 20 জানুয়ারি তারিখে কত গেছিল কোহিমালে গেছিল আর সেই সময়ের যেগুলি আমার প্রধানমন্ত্রী আছিল লাল বাহাদুর শাস্ত্রী লগ পাইছিলে ওকে ইন দিল্লি অন 21 ফেব্রুয়ারি 1966 ওকে সো ডিমাণ্ডিং দ্য ক্ৰিয়েশ্যন অফ এ ছেপাৰেট জেলিয়াংৰং এডমিনিষ্ট্ৰেটিভ ইউনিট কিহৰ কাৰণে প্ৰথমবাৰ নেহৰুৰ লগত যেতিয়া লগ হৈছিলে তেতিয়া কথা পাতিছিল যে জেলিয়াংৰং কমিউনিটিৰ ডেভেলপমেণ্টৰ কাৰণে যাতে বা ৱেলফেয়াৰৰ কাৰণে যাতে চৰকাৰে কিবা এটা গুৰুত্বপূৰ্ণ কিবা এটা সিদ্ধান্ত গ্ৰহণ কৰে এইবাৰ তেওঁ যেতিয়া লগ কৰিছিল লাল বাহাদুৰ শাস্ত্ৰী এইবাৰ কিহৰ কাৰণে কৰিছিল টু ফৰ ক্ৰিয়েশ্যন অফ এ ছেপাৰেট জেলিয়াংৰং ইউনিট অ'কে এডমিনিষ্ট্ৰেটিভ ইউনিট বনোৱাৰ কাৰণে তেওঁ যথেষ্ট গুৰুত্ব দিছিলে অন 24 ছেপ্টেম্বৰ 320 অফ আৰ ফলোৱাৰ চাৰেণ্ডাৰ এট হেনিমা তেওঁ যি 320গৰাকী মানে হাইড আউট হৈ আছিলে ৰাইট যোন জংঘলত আছিলে তেওঁলোকেও কি কৰিলে ফাইনেলি চাৰেণ্ডাৰ কৰিলে 24 ছেপ্টেম্বৰৰ দিনা কাৰণ তাৰ আগতে কিয় তেওঁলোকৰ যিগৰাকী লিডাৰ ৰাণী গাইডেনলৈ গৈ পেলাই লাল বাহাদুৰ শাস্ত্ৰীক লগ কৰি এটা ছেপাৰেট জেলিয়াংৰং এডমিনিষ্ট্ৰেটিভ ইউনিট গঠন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছিলে ডিউৰিং হাৰ ষ্টে এট কোহিমা শ্বি ৱাজ কনফাৰ্ড তাম্ৰপাত্ৰ ফ্ৰীডম ফাইটাৰ এৱাৰ্ড ইন 1972 1972 চনত তেওঁ যেতিয়া সেই সময়ত কোহিমাত আছিলে তেওঁক তাম্ৰপাত্ৰ ফ্ৰীডম ফাইটাৰ এৱাৰ্ড দিয়া গৈছিলে দেন লেটাৰ পদ্মভূষণ ইন 1982 মনত ৰাখিবৰ কাৰণে 1972ত কি দিছিলে তাম্ৰপত্ৰ ফ্ৰীডম ফাইটাৰ এৱাৰ্ড দিছিলে তাৰে 10 বছৰ পাছত তেওঁক কি দিলে 1982ত দিলে পদ্মভূষণ ৰাইট এণ্ড বিবেকানন্দ সেৱা এৱাৰ্ড ইন 1983 1 বছৰ পাছত এগেইন তেওঁ কি লাভ কৰিবলৈ সক্ষম হ'ল বিবেকানন্দ সেৱা এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিলে ঠিক আছে না তো অলৰেডি এৱাৰ্ডছখিনি কথা পাতিছোঁ কি পাইছিলে 1972ত সবে এবার লিখি লওয়া লিখি দিয়া তাদের তোমালোক মনত থাকিব তাম্রপত্র ফ্রিডম ফাইটার অ্যাওয়ার্ড রাইট 872ৰ পাছত 10 বছৰ পাছত 82ত তেওঁ পাইছিলে পদ্মভূষণ রাইট ওকে দেন তেওঁ পাইছিলে 1 বছৰ পাছত 83 বিবেকানন্দ সেৱা অ্যাওয়ার্ড তাৰপিছত তেওঁ আৰু পাইছিলে বিৰচা মুণ্ডা এৱাৰ্ড পোষ্টমাছলি তেওঁৰ মৃত্যুৰ পাছত বিৰচা মুণ্ডা এৱাৰ্ড পাইছিলে আৰু এই বিৰচা মুণ্ডা কোন আছিলে তেওঁ এগৰাকী ট্ৰাইবেল লিডাৰ আছিলে তেওঁ ক'ৰ পৰা আছিলে প্ৰেজেণ্ট ডে ঝাৰখণ্ডৰ এজন লিডাৰ হয় ৰাইট মুণ্ডা কমিউনিটিৰ এগৰাকী লিডাৰ যোনে ব্ৰিটিছৰ এগেইনষ্টত ৰিভল্ট কৰিছিলে কিয় যে যিখিনি তেওঁলোকে টেক্স কালেক্ট কৰিছিলে ৰেভিনিউ কালেক্ট কৰিছিলে উপজাচি বেছি ৰেভিনিউ বা টেক্স কালেক্ট কৰাৰ কাৰণে ব্ৰিটিছৰ এগেইনষ্টত তেওঁ কি কৰিছিলে ৰিভল্ট ডিক্লেয়াৰ কৰিছিলে আৰু বিৰচা মুণ্ডা বহুত আগৰ সময়ৰে হয় প্ৰায় 20th century প্ৰথম ভাগৰে এজন লিডাৰ আছিলে আৰু তেওঁ যথেষ্ট ধৰণে নিজৰ যিটো কমিউনিটি নিজৰ যিটো ট্ৰাইব সেই ট্ৰাইবৰ কাৰণে ঝাৰখণ্ডৰ সেই অঞ্চলখিনিত কাম কৰিছিলে আৰু সেইগৰাকী বিৰচা মুণ্ডাৰ এৱাৰ্ড কোনে লাভ কৰিবলৈ সক্ষম হৈছিলে আমাৰ নৰ্থ ইষ্টৰ ৰাণী গাইডেনলুৱে চ' ডেটছ অল ফৰ টুডে এইখিনি আছিলে ৰাণী গাইডেনলিও আৰু লগতে তেওঁৰ যিগৰাকী কাজিন আছিলে হাইপো যাদুনাং তেওঁলোকৰ বিষয়ে এগেইন তোমালোকক কাৰ বিষয়ে তোমালোকে জানিব বিচাৰা বা কাৰ বিষয়ে মই প্ৰেজেণ্ট কৰাটো তোমালোকে বিচাৰা সেইটো কথা আমাৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা এগেইন যিসকল নতুনকৈ চাইছে নতুন নতুন ভিডিঅ'জৰ কাৰণে কোৱাণ্টছ ৰিজনিং জিঅ'গ্ৰাফি বা আমাৰ জি এছ ছেগমেণ্টৰ যিখিনি পাৰ্ট আছে সেইখিনিৰ কাৰণে লগতে অসমৰ যিখিনি পাৰ্চনেলিটি আছে তেওঁলোকৰ ওপৰত জানিবৰ কাৰণে আৰু কাৰেণ্ট এফেয়াৰ্ছখিনি ৰেগুলাৰলি এতিয়াৰ পৰা পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাৰিবা থেংক ইউ ছ' মাছ থেংকছ ফৰ ৱাচিং